হেল্ল' গাইজ দিছ ইজ চিৰঞ্জিত চিল এণ্ড ইউ আৰ ৱাচিং ডি জি ক্লাছেছ আজিৰ বিষয়টো হ'ল এ এফ চি ৰেখাডাল কিয় আয়তীয় পৰাৱৃত্ত আকৃতিৰ হয় হোৱাই দ্য শ্বেপ অফ এ এফ চি কাৰ্ভ ইজ ৰেক্টেংগুলাৰ হাইপাৰ বোলা এইটো বুজিবলৈ হ'লে আমি প্ৰথমতে আমাৰ জানিব লাগিব যে টি এফ চি কি আৰু এ এফ চি কি এইবিলাক বিষয়ে আমি আগৰ ভিডিঅ'সমূহত আলোচনা কৰিছোঁ আগতে সেই ভিডিঅ'সমূহ চাই ল'লে এই ভিডিঅ'টো বুজাত সহজ বা সুবিধা হ'ব টি এফ চি হ'ল ট'টেল ফিক্সড কষ্ট অৰ্থাৎ মুঠ স্থিৰ ব্যয় যি ব্যয় উৎপাদনৰ ওপৰত নিৰ্ভৰশীল নহয় উৎপাদন হ্ৰাস বৃদ্ধি নহ'লেও বা হ্ৰাস বৃদ্ধি হ'লেও যি ব্যয় স্থিৰ হৈ থাকে তাকে কোৱা হয় মুঠ স্থিৰ ব্যয় টি এফ চি আৰু এই টি এফ চিক অৰ্থাৎ মুঠ স্থিৰ ব্যয়ক যেতিয়া আমি উৎপাদনৰ পৰিমাণে হৰণ কৰিম তেতিয়া যি পাওঁ তাকে কোৱা হয় গড় স্থিৰ ব্যয় অৰ্থাৎ এ এফ চি ইয়াত এটা আমি তালিকা দেখুৱাইছোঁ তালিকাটোত প্ৰথমতে কিউ অৰ্থাৎ উৎপাদনৰ পৰিমাণ লিখা আছে ইয়াৰ হ'ল উৎপাদনৰ পৰিমাণ শূন্য এক দুই তিনি চাৰি পাঁচ ছয় আৰু মোৰ দৃষ্টিৰ ব্যয় ধৰা হৈছে টেন অৰ্থাৎ দহ যদি প্ৰথমটো গোটত দহ হয় তেনে বাকী গোটেইকেইটাতে আমাৰ টেনে হ'ব কাৰণ মোৰ দৃষ্টিৰ ব্যয় একেই থাকে এতিয়া আমি এ এফ চি নিৰ্ণয় কৰিবলৈ চেষ্টা কৰিম ই এফ চি নিৰ্ণয় কৰিবলৈ হ'লে আমাক টি এফ চি কিউ এৰে হৰণ কৰিব লাগিব তো প্ৰথমটোত তো নহ'ব কাৰণ জিৰ'ৰে হৰণ নহয় ই ইনফিনিটি হৈ যাব ওৱানেৰে ডিভাইড কৰিলে আমাৰ হৈ আছে কিমান টেন দুইৰে ভাগ কৰিলে আমাৰ হৈ আছে ফাইভ থ্ৰী পইণ্ট থ্ৰী থ্ৰী দেন চাৰিৰে ডিভাইড কৰিলে হৈ আছে টু পইণ্ট ফাইভ পাঁচৰে কৰিলে টু ছয়ৰে ডিভাইড কৰিলে ওৱান পইণ্ট ছিক্স ছেভেন মান আহিব এতিয়া আমি যদি কাফটো আঁকিবলৈ চেষ্টা কৰোঁ এইফালে আমি লৈছোঁ উৎপাদনৰ পৰিমাণ আৰু এইফালে আমি লৈছোঁ এ এফ চি এইফালে আমি লৈছোঁ এ এফ চি অৰ্থাৎ গড় স্থিৰ বে তো উৎপাদনৰ পৰিমাণ আমাৰ আছে শূন্য এক দুই তিনি চাৰি পাঁচ ছয় আমাৰ ছয়টালৈকে আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ইয়াৰ আমাৰ ছিক্সলৈকে আছে আৰু গড় স্থিৰ বাবে আমাৰ अप टू 10 लुक एस हाईएस्ट अस 10 10 আমি 10 লিখেলাম 1 2 3 4 5 6 7 8 9 10 আমি লিখি লও এবারে 1 2 3 4 5 6 7 8 নাইন আৰু টেন এতিয়া আমি যদি এফ চি ৰেখাডাল ৰাখিবলৈ চেষ্টা কৰোঁ প্ৰথম অৱস্থাত কিমান আছে আমাৰ যেতিয়া ওৱান তেতিয়া আমাৰ আছে টেন অৰ্থাৎ আমি প্ৰথম বিন্দু পাই আছো এয়া হ'ল আমাৰ ফাৰ্ষ্ট পইণ্ট ছেকেণ্ড যেতিয়া উৎপাদনৰ পৰিমাণৰ দুই তেতিয়া আমাৰ ব্যয় হৈ আছে কিমান ফাইভ ইয়াতে আমাৰ হৈ আছে ফাইভ এইটো পইণ্ট আমি পাম তিনি নম্বৰ গোটত অৰ্থাৎ উৎপাদনৰ পৰিমাণত আমাৰ ব্যয় হৈ আছে থ্ৰী পইণ্ট থ্ৰী থ্ৰী অৰ্থাৎ তিনি আৰু চাৰ চাৰিৰ মাজত হ'ব থ্ৰী পইণ্ট থ্ৰী থ্ৰী হ'ব আমাৰ পইণ্টটো চাৰি নম্বৰ গোটত আমাৰ হৈ আছে টু পইণ্ট ফাইভ চাৰি নম্বৰত হৈ আছে আমাৰ টু পইণ্ট ফাইভ অৰ্থাৎ টু আৰু থ্ৰীৰ মিডিলত হ'ব পাঁচ নম্বৰ গোটত আছে আমাৰ দুই অৰ্থাৎ ইয়াতে হ'ব ছয় নম্বৰ গোটত আছে আমাৰ ওৱান পইণ্ট ছিক্স ছেভেন অৰ্থাৎ ওৱান আৰু টুৰ মেজুলত আহিব এতিয়া যদি আমি বিন্দুসমূহ লগ লগাই দিওঁ তেনেহ'লে আমি এটা ৰেখা পাম এই বিন্দুসমূহ আমি লগ লগাই দিম এই বিন্দুসমূহ আমি লগ লগালে এটা কাৰ্ফ পাম এই বিন্দুসমূহ লগে লগে আমি এতিয়া ৰেখা পাই আছোঁ এই ৰেখাটোকে কোৱা হয় এ এফ চি ৰেখাডাল আমি এ এফ চি ৰেখাডাল আঁকাৰ চেষ্টা কৰিছোঁ ইয়াতে এ এফ চি আপোনালোকে নিজৰ বহীত অলপ ভালকৈ এইটো আঁকি ল'ব এফ চি ৰেখাডালৰ আকৃতিটো ঠিক এনেকুৱা ধৰণৰ হ'ব এইটো হ'ব আমাৰ এ এফ চি ৰেখা এপছ ৰেখাডাল কি হয় বা ফালৰ ওপৰৰ পৰা সোঁফালে তললৈ এনেকৈ নামি আহিব আৰু এই আকৃতিটোকে কোৱা হয় আয়তীয় পৰাবৃত্ত এই আকৃতিটোকে কোৱা হয় কি আয়তীয় পৰা বিত্ত বা ইংৰাজীত আমি ক'ব পাৰোঁ ৰেক্টেংগুলাৰ হাইপাৰ বোলা ৰেক্টেংগুলাৰ হাইপাৰ বোলা অৰ্থাৎ এফ চি ৰেখাডালৰ আকৃতি আমাৰ কেনেকুৱা হয় আয়তী অপৰাবৃত্ত হয় ইয়াতে এটা মন কৰিবলগীয়া কথা যে গড় স্থিৰ ব্যয় কেতিয়াও শূন্য নহয় অৰ্থাৎ ই কেতিয়াও অ' এক্স অক্ষত টাচ নকৰিব কাৰণ মুঠিৰ ব্যয়ক আমি যিমানেই উৎপাদনৰ পৰিমাণে হৰণ নকৰোঁ ই কেতিয়াও শূন্য হ'ব নোৱাৰে গতিকে যিহেতুকে ই শূন্য হ'ব নোৱাৰে এফ চি ৰেখাডাল কেতিয়াও অ' এক্স অক্ষত বা এই অক্ষডালকৈ এক চক্ষু মানে অক্ষ ইয়াক কেতিয়াও স্পৰ্শ নকৰে যিহেতুকে মুদ স্থিৰ ব্যায় ফিক্স হৈ আছে অৰ্থাৎ স্থিৰ অৱস্থাত হৈ আছে ই পৰিৱৰ্তন হয় আনহাতে উৎপাদনৰ পৰিমাণ যেতিয়া লাহে লাহে বৃদ্ধি হৈ আছে তেনে ক্ষেত্ৰত গড় স্থিৰ বায় লাহে লাহে কমি আছে গতিকে উৎপাদনৰ পৰিমাণ বৃদ্ধিৰ লগে লগে যিহেতুকে গড় স্থিৰব্যায় কমি আছে সেইকাৰণে ইয়াৰ আকৃতি তলফালে হেলনীয়া হয় বা তলফালে কমি আহিব কিন্তু ই কেতিয়াও শূন্য নহয় এ এফ চি কেতিয়াও শূন্য নহয় সেইকাৰণে ইয়াৰ আকৃতিটো কি হয় আয় পৰাৃত্ত হয় তো এয়াই আছিল আমাৰ আজিৰ বিষয়বস্তু থেংক ইউ ফৰ ৱাচিং ষ্টে' কানেক্টেড উইথ আছ থেংক ইউ অল